হেল্ল' ডিয়াৰ ভিউয়ার্স, আজি আপোনাৰ মাজত আৰু এখন নতুন গুৰুত্বপূৰ্ণ ভিডিঅ'লৈ আহিলোঁ। আজি আমি এইটো বিষয়ত আলোচনা কৰিম কোভিড-19 ভেকচিনৰ যিখন চাৰ্টিফিকেট হয় সেইখন চাৰ্টিফিকেটৰ বিষয়ে। চ' বন্ধুসকল, কোভিড-19 চাৰ্টিফিকেটৰ কেইটামান আমি আপোনালোকক বিশেষ বিষয়সমূহক লৈ আলোচনা কৰিম। চ' আহক, আপোনালোকে ভিডিঅ'খন স্কিপ নকৰাকৈ ভালদৰে ষ্টেপ বাই ষ্টেপ চাই থাকিব, কিয়নো অলপকে স্কিপ কৰিলে আপোনালোকে ভালদৰে বুজি নাপাব। চ' তাৰপিছত আপোনালোকৰ বিশেষ অসুবিধা হ'ব পাৰে। চ' আহক, এতিয়া আমি ভিডিঅ'খন ষ্টাৰ্ট কৰি আছোঁ। আপোনালোকে প্ৰথমতে আপোনালোকে ইয়াতে চাৰ্চ কৰি দিব COVID-19 বুলি আপোনালোকে চাৰ্চ কৰি দিব। চাৰ্চ কৰাৰ লগে লগে আপোনালোকৰ ওচৰত এনেকুৱা ধৰণৰ পেজ আহি যাব। আপোনালোকে প্ৰথমত যিখন এটা অপশ্যন আহিছে এইখন অপশ্যনত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ওচৰত মেইনলি নতুন এখন পেজ অ'পেন হৈ যাব। চ' ৱেইট কৰিব, চাব আপোনালোকৰ ওচৰত এনেকুৱা ধৰণৰ এটা পেজ আহি যাব। প্ৰথমতে আপোনালোকে স্কুল ডাউন কৰি দিব। স্কুল ডাউন কৰাৰ পিছত চ' বন্ধুসকল, তাৰপিছত আপোনালোকে ইয়াতে চাব ডাউনলোড ইয়াৰ ভেকচিন চাৰ্টিফিকেট। চ' আপোনালোকে ডাউনলোড ইয়াৰ ভেকচিন চাৰ্টিফিকেট ইয়াতে ক্লিক কৰিব। প্ৰথমতে ইয়াতে ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ওচৰত মেইনলি এখন এনেকুৱা ধৰণৰ পিচ আহিব। ইয়াতে আপোনালোকৰ প্ৰথমে মোবাইল নম্বৰখন দি ল'ব। চ' ৱেইট কৰিব, মই ইয়াতে মোৰ মোবাইল নম্বৰখন প্ৰথমে দি লৈছোঁ। মোবাইল নম্বৰখন দিয়াৰ পিছত আপোনালোকে ইয়াতে চাব গেট অ' টি পি ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ফোনত এখন অ' টি পি আহি যাব। অ' টি পিখন আপোনালোকে ইয়াতে ফিল কৰি দিব। চ' চাব, মোৰ অ' টি পিখন অলৰেডি আহি গৈছে 8286708670। চ' ডিয়াৰ ভিউয়াৰ, চাব পাৰিছে মই অ' টি পিখন দি এটা প্ৰচিডত ক্লিক কৰি দিম। ভেৰিফাই ইন প্ৰচিডত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ওচৰত কেইটামান অপশ্যন আহি যাব। চ' ডিয়াৰ ভিউয়াৰ, আপোনালোকে চাব পাৰিছে ইয়াতে মোৰ 3টা ভেকচিন লোৱা আছে এটা মোবাইল নম্বৰত। চ' 3টা আপোনালোকে ইয়াতে সকলোকেইটা শ্ব' হৈ যাব। ডিয়াৰ ভিউয়াৰ, প্ৰথমতে আমি ইয়াতে আলোচনা কৰিম আপোনালোকে ইয়াতে কাৰেকশ্যন কেনেকৈ কৰিব, কি কাৰেকশ্যন কৰিব পাৰিব, নেমখন কেনেকৈ কাৰেকশ্যন কৰিব, ডেট অফ বাৰ্থ, তাৰপিছত আপোনালোকৰ যিখন আই ডি দিছিলে সেইখন আই ডি কেনেকৈ কাৰেকশ্যন কৰিব ল'ব পাৰিব, তাৰপিছত আপোনালোকৰ মোবাইল নম্বৰখন কেনেকৈ কাৰেকশ্যন কৰিব পাৰিব। কাৰেকশ্যন কৰাৰ কাৰণে আপোনালোকে ইয়াতে চাব ৰেচ এণ্ড ইছ্যুজ, আপোনালোকৰ ইয়াতে ক্লিক কৰি দিব লাগিব। চ' ইয়াতে ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ওচৰত এখন পেজ আহিব। চ' ডিয়াৰ ভিউয়াৰ, আপোনালোকে ইয়াতে দেখা পাইছে কাৰেকশ্যন ইন মাই চাৰ্টিফিকেট। চ' ইয়াতে আপোনালোকে কি কি বস্তু কাৰেকশ্যন কৰিব লাগিব। চ' ফটো আইডিখন, জেণ্ডাৰখন, তাৰপিছতে একো, চ' এইখন 3টা আপোনালোকে চেঞ্জ কৰিব পাৰিব, তাৰ লগতে নেমো আছে। চ' এইকেইটা আপোনালোকে ইয়াতে ক্লিক কৰিলেও কৰিব পাৰিব। তাৰপিছত আপোনালোকে স্কুল ৰন কৰাৰ পিছত ইয়াতে চাব মোবাইল নাম্বাৰ। চ' ট্ৰেন্সফাৰ এ মোবাইল টু নিউ মোবাইল নাম্বাৰ। চ' বন্ধুসকল, আপোনালোকে এটা মোবাইল নম্বৰৰ পৰা আন এটা মোবাইল নম্বৰ ট্ৰেন্সফাৰ কৰাৰ কাৰণে আপোনালোকে ইয়াতে চাব ইয়াতে ক্লিক কৰি দিব। ইয়াতে ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ওচৰত এখন স্কুল ৰন কৰাৰ পিছত আপোনালোকে ইয়াতে দেখা পাব ছিলেক্ট ইয়ৰ মেম্বাৰ ট্ৰেন্সফাৰ। চ' ইয়াৰ পৰা আপোনালোকে ছিলেক্ট কৰি ল'ব। চ' এইটো কৰি মই ছিলেক্ট কৰি আছোঁ। চাব ইয়াতে 3টা আছে। চ' কোনটো আমি কৰিম? চ' যিটো নাম্বাৰৰ পৰা আপোনালোকে ট্ৰেন্সফাৰ কৰিব, চ' যিটো নম্বৰৰ পৰা, চাব মই এইখন দি আছোঁ। চ' দিয়াৰ পিছত আপোনালোকে ইয়াতে চাব এইখন মোবাইল নম্বৰ দি আছিল ইণ্টাৰ ইয়ৰ নিউ মোবাইল নম্বৰ, ইয়াৰ পৰা আপোনালোকে নতুন এখন মোবাইল নম্বৰ দি ল'ব। চ' ডিয়াৰ ভিউয়াৰ্ছ, যিটো মই ইয়াৰ পৰা একো ট্ৰেন্সফাৰ নকৰোঁ, চ' তাৰখন মই অকল বেক কৰি দিলোঁ। বেক কৰি দিয়াৰ পিছত ইয়াতে চাব ইয়াতে নেম, জেণ্ডাৰ, ফটো ইয়াতে ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে ইয়াতে কেইটামান অপশ্যন আহি যাব। চাব ইয়াতে কি কৈছে, ছিলেক্ট এ মেম্বাৰ। চ' ইয়াতে ক্লিক কৰি আপোনালোকে মেম্বাৰখন ছিলেক্ট কৰি ল'ব। চ' মই প্ৰথমৰখন দেখাই দি আছোঁ। স্কুল ডাউন কৰাৰ পিছত আপোনালোকে ইয়াতে চাব নামখন ইয়াতে দিয়া আছে। আপোনালোকে যদি নামখন চেঞ্জ কৰিব বিচাৰিছোঁ তেনে ক্ষেত্ৰত ইয়াতে ক্লিক কৰি এইখন কলম যিখন আছে কলমত ক্লিক কৰি চেঞ্জ কৰি ল'ব পাৰিব। ডেট অফ বাৰ্থখন আছে ইয়াতে চাব, জেণ্ডাৰখন দিয়া আছে, আধাৰ নম্বৰখন ইয়াতে সকলোখিনি শ্ব' হৈ গৈছে। চ' ফটো আইডিখন ইয়াৰ পৰা আপোনালোকে চেঞ্জ কৰি ল'ব পাৰিব। তাৰপিছত ইয়াতে চাব কণ্টিনিউত ক্লিক কৰি দিব। তাৰপিছত 24 আৱাৰ্ছৰ ভিতৰত এইখন চেঞ্জ হৈ যাব। চ' ড্ৰাইভাৰ্ছ, এনেকৈ আপোনালোকে কৰিব পাৰিব। চ' আহক, এতিয়া আমি চাৰ্টিফিকেটখনৰ বিষয়ে আলোচনা কৰোঁ অলপমান। চ' এতিয়া ডাউনলোড কৰাৰ কাৰণে প্ৰথমে ইয়াত চাব চাৰ্টিফিকেট। চ' প্ৰথমে মই ডাউনলোড কৰি আপোনালোকক ভালদৰে দেখাই দি আছোঁ, অলপ সময় ৱেইট কৰিব। প্ৰথমতে মই এইখন ডাউনলোড কৰি লওঁ। চাব ইয়াতে ডাউনলোডৰ অপশ্যনখন আহি গৈছে, এতিয়া আপোনালোকে ডাউনলোডত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে ইয়াত চাব PDF, চ' PDFত অ'পেন কৰি ল'ব। অ'পেন কৰি লোৱাৰ পিছত আপোনালোকৰ ওচৰত চাৰ্টিফিকেটখন আহি যাব। চ' বন্ধুসকল, আমি আলোচনা কৰিব লৈছিলোঁ ভেকচিন চাৰ্টিফিকেটৰ বিষয়ে কেইটামান আমি আলোচনা কৰিম। চ' তাৰ কাৰণে প্ৰথমতে আমি আলোচনা কৰিম এইখন আপোনালোকে কাঠ সহকাৰে কেনেকৈ বনাব। কাঠ বনোৱাৰ কাৰণে আপোনালোকে চাব ইয়াতে প্ৰথমতে ইয়াৰ পৰা আপোনালোকে তললৈকে আহিব। হোৱাৰ পিছত এইখিনি এটা বনাই ল'ব। চ' এইখিনি লৈ এটা কাঠ কৰিব। কাঠ কৰাৰ পিছত স্কুল ডাউন কৰি ইয়াতে চাব ভেকচিনেশ্যন ডিটেইলছ, ইয়াৰ পৰা এইখিনিলৈ এটা বনাব। চ' এইখিনি কাঠ কৰি বনাই আপোনালোকে এইখনৰ কাঠ বনাব পাৰিব। চ' তাৰপিছত আপোনালোকে এইখন ডুপ্লিকেট আৰু অৰিজিনেল কেনেকৈ প্ৰমাণ কৰিব। চ' আপোনালোকৰ ফোনত যদি QR কোড থাকে অথবা QR স্কেনিং থাকে তেনে ক্ষেত্ৰত আপোনালোকে ইয়াতে চাব এইখন আপোনালোকে স্কেনিং কৰিব।
ডাউনলোড করে স্ক্রিনিং করার লগে ইয়াতে সকলকে এটা অরিজিনাল নামখন ইয়াতে শো হয়ে যাব, যিকোনো ধরনের এটা ইডিট নকরাইও সো সকলখিনি এইখন নাম যখন এটা আছে সেইখানে শো হয়ে যাব। সো বন্ধুসকল মানে তার কারণে কো এইখন আপনাদের কোনো ধরনের ডুপ্লিকেট নকরিব, আর যদি আপনাদের দুই নম্বর ভ্যাকসিনখন লওয়া নাই সো আশা করি আপনাদের সকলেই লই লব। সো বন্ধুসকল আর ইয়ার কারণে বিশেষ যদি আপনাদের অসুবিধা থাকে তিন ক্ষেত্রে মোট ডিসক্রিপশনত হোয়াটসঅ্যাপ গ্রুপ আছে, তাতে আপনাদের জয়েন হয়ে মোক এসএমএস করবো পাব। সো বন্ধুসকল যদি আপনাদের বুঝাত কোনো ধরনের অসুবিধা হয় সো তিন ক্ষেত্রে মোট ডিসক্রিপশন দিয়ে মোবাইল নম্বরত আপনাদের যোগাযোগ করবো পাব। সো আহক এতিয়া আমি নেক্সট ভিডিওলে আলোচনা করি। সো বন্ধুসকল যদি আপনার কারণে এইখান ভিডিও অল্পমান হেল্পফুল হয়ে থাকে তিন ক্ষেত্রে আপনার বন্ধু বান্ধবীসল শেয়ার করে দিব, তার আপনাদের মোর ভিডিওখানত এখন লাইক করে দিব। থ্যাংক ইউ ফর ওয়াচিং মাই ফুল ভিডিও।